হেল্ল' বন্ধুসকল, পোনপ্ৰথমে মোৰ চেনেলৰ পৰা আপোনালোকক স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি মই এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক দেখাবলৈ গৈ আছোঁ যে আপোনাৰ সমষ্টিৰ বা আপোনাৰ গাঁৱৰ বা আপোনাৰ ৱাৰ্ডৰ ভোটাৰ তালিকাখন আপোনাৰ মোবাইলেৰে কেনেকৈ ডাউনলোড কৰিব পাৰে বা আপোনাৰ নামটো ভোটাৰ তালিকাখনত সন্নিৱিষ্ট হৈছেনে নাই বা কিবা নামত ভুল আছেনে নাই বা কিবা বানান ভুল হৈছে সেই বিষয়ে কেনেকৈ চাব পাৰে। তো বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিব, ভিডিঅ'টো লাইক কৰিব আৰু ভাল লাগিলে ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু ভিডিঅ'ৰ তলত গৈ কমেণ্ট বক্সত গৈ কমেণ্ট কৰিব ভিডিঅ'টো কেনে লাগিল। তো আহক বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, আপোনাৰ নিজৰ মোবাইলৰ যিকোনো এটা ব্ৰাউজাৰ প্ৰথমে অ'পেন কৰিব লাগিব। মই মোৰ মোবাইলৰ ক্ৰ'ম ব্ৰাউজাৰটো অ'পেন কৰি আছোঁ। ক্ৰ'ম ব্ৰাউজাৰৰ চাৰ্চ বক্সত আপোনালোকে টাইপ কৰক ceo.assam.nic.in। চাৰ্চ কৰাৰ লগে লগে এনেকৈ এখন ডিছপ্লে সন্মুখত আপোনাক দেখুৱাব। এই ৰাইট ছাইডত অলপ ডাঙৰ কৰি চাওক, ইয়াত কেইটামান অপশ্যন আছে। অৰ্গেনাইজেশ্যন, ডাউনলোড ফৰ্মছ, PDF ইলেক্ট্ৰল ৰুলছ, নেশ্যনেল ভোটাৰ ছাৰ্ভিচ পেট্ৰল, লিষ্ট অফ ক্লেইমছ এণ্ড অবজেকশ্যন, জেনেৰেল ইনফৰমেশ্যন, আৰ্চিভ, ৰাজ্যসভা ইলেকশ্যন, হেণ্ডবুক, লিষ্ট অফ ডিছকুৱালিফিকেশ্যন পাৰ্চন, নেশ্যনেল ভোটাৰ্ছ ডে, টেণ্ডাৰ্ছ, পলিটিকেল পাৰ্টিজ, এনেকৈ দেখুৱাইছে। এই একেবাৰে 3 নম্বৰত চাওক, ওপৰৰ পৰা 3 নম্বৰত চাওক, PDF ইলেক্ট্ৰল ৰুলছ, ইয়াত ক্লিক কৰক। ইয়াত চাওক বন্ধুসকল, ইয়াত দেখুৱাইছে আপোনাৰ ডিষ্ট্ৰিক্টটো চিলেক্ট কৰাৰ কাৰণে। মই ইয়াত মোৰ ডিষ্ট্ৰিক্টটো চিলেক্ট কৰি আছোঁ। মোৰ ডিষ্ট্ৰিক্টটো হ'ল হোজাই। মই ইয়াত হোজাই চিলেক্ট কৰিলোঁ। ৰাইট ছাইডত দেখুৱাইছে চাওক, LAC চিলেক্ট কৰিবৰ কাৰণে, মানে আপোনাৰ সমষ্টিটো চিলেক্ট কৰিব লাগে। মোৰ সমষ্টি হ'ল লামডিং, মই লামডিং চিলেক্ট কৰিলোঁ। এতিয়া বন্ধুসকল তলত দেখুৱাইছে চাওক, চিলেক্টৰ PS, মানে আপোনাৰ হেৰিটো পুলিং ষ্টেচনটো চিলেক্ট কৰক। মোৰ পুলিং ষ্টেচনৰ নাম্বাৰটো হ'ল লাচিত বজাৰ, মোৰটো হ'ব 164। এয়া চাওক 164 লাচিত বজাৰ LP স্কুল, মই ইয়াত চিলেক্ট কৰিলোঁ। এতিয়া কি দেখুৱাইছে চাওক বন্ধুসকল, ইয়াত দেখুৱাইছে প্লিজ এণ্টাৰ ইউৰ বেলিড কেপেজ। এই তলৰ বক্সটোত IJK U এয়া কেপিটেলৰ দেখুৱাইছে কে লিখি তলত চাৰ্চ কৰি দিব। তাৰপিছত ডাউনলোড দেখুৱাই আছে, ডাউনলোড কৰি দিব। এয়া চাওক বন্ধুসকল, মোৰ ভোটাৰ তালিকাটো ডাউনলোড হৈ গ'ল। মোৰ গাঁৱৰ ভোটাৰ তালিকাখন ডাউনলোড হৈ গ'ল। এতিয়া আপোনালোকে চাব পাৰিব ইয়াত আপোনাৰ নামটো আহিছেনে নাই, আপোনাৰ পৰিয়ালৰ কোনোবা মানুহ বাদ পৰিছেনে নাই, এইটো চাব পাৰিব। বন্ধুসকল, মই মোৰ এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক ভোটাৰ তালিকাখন কেনেকৈ ডাউনলোড কৰে সেই বিষয়ে অলপ দেখুৱালোঁ বা চেষ্টা কৰিলোঁ। যদি ভাল লাগে মোৰ ভিডিঅ'টো আপোনালোকে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ভিডিঅ'ৰ তলত গৈ কমেণ্ট বক্সত গৈ কমেণ্ট কৰিব ভিডিঅ'টো কেনে লাগিল। ধন্যবাদ।